কিন্তু ইয়াতে আৰু এটা হৰজন্তৰ কথা আপোনালোকক মই কৈ দিওঁ, তেওঁলোকে যে কৈ আছে এআইচিচিৰ পৰা এজেণ্ট দিব লাগে মানে আমাৰ ভোটবিলাক দেখুৱাবলৈ। ষড়যন্ত্ৰটো আমি গোন্ধটো কেইদিনমান আগতে পাইছোঁ। চক্ৰান্তটো হ'ল তেওঁলোকৰ 5-6 জন বিধায়ক ইতিমধ্যে ৰাজহুৱাভাৱে প্ৰকাশ কৰিছে, মই মিঠাই ৰিপুণ বৰাৰ মিঠাই খোৱা নাই, কোনোবাই কৈছে প্ৰাৰ্থী আমাৰ পচন্দ হোৱা নাই, কোনোবাই কৈছে মুখ্যমন্ত্ৰীৰ লগত মোৰ ভাল আছে, মুখ্যমন্ত্ৰীয়ে যদি কয় ভোটটো দি দিম, কোনোবাই তলে তলে হুলিগুলি কৰিছে। তেওঁলোকে দেখিছে যে 5-6টা ভোট তেওঁলোকৰ কোনো পৰ্যায়ে ৰাখিব নোৱাৰিব। এতিয়া তেওঁলোকে এজেণ্টজন এনেকুৱা এজন দিব বিচাৰিছে যিজন তেওঁলোকৰ এজেণ্ট, তেওঁ ক'ব কংগ্ৰেছৰ 25-26 জনেই ভোট ঠিক দিছে, মই চাইছোঁ এই 5-6টা ভোট AODF-এ গণ্ডগোল কৰিছে, একমাত্ৰ তেওঁলোকৰ নাক বচোৱাৰ স্বাৰ্থত। কাৰণ তেওঁলোকৰ কেইজনমানে আমাৰ মোৰ লগত কৈছে, আমাৰ লগত প্ৰাক্তন মন্ত্ৰীয়ে কৈছে, মই আজি নাম নকওঁ, কৈছে মই দেখুৱাই দিম, মই যে বিজেপিক ভোট দিম দেখুৱাই দিম, মোক কি কৰিব পাৰিম, আজি মই ৰাজহুৱা নকৰোঁ, তথ্যবিলাক কোনে কি কৈছে চব আমাৰ লগত আছে। তেওঁলোকে গম পাই গ'ল দিল্লীৰ AICCৰ নেতাসকল, AICCৰ নেতাসকল বাহৰ পাতি থাকি অসমত এইকেইদিনত মেনেজ কৰিব পৰা নাই তেওঁলোকৰ কেইজনমান বিসম্বাদী বিধায়কক। গতিকে সেই যে NT ৰিপুণ বৰাৰ বিধায়ক যিসকলে আজি তেওঁলোকে কৈ আছে আমি দেখুৱাই ভোট দিম বিজেপিক দিম, এতিয়া এই তেওঁলোকে মুখ লজ্জা ঢাকিবলৈ এতিয়া তেওঁলোকে এজেণ্টজন কংগ্ৰেছৰ পৰা দিয়াটো বিচাৰিছে, যাতে AODF-ৰ 15টা ভোট যদি স্বচ্ছভাৱে ৰিপুণ বৰাক দিয়াৰ পিছতো তেওঁলোকে বাহিৰত ওলাই পেলাই ক'ব যে আমাৰ কংগ্ৰেছৰ 26টা ভোট ঠিকেই দিছিলে, AODF-ৰ 6টা ভোট আমাৰ এজেণ্টে দেখিছে। একমাত্ৰ তেওঁলোকে এই ষড়যন্ত্ৰ কৰাৰ কাৰণে এইটো কৰিছে আমি বুজি পাইছোঁ। নহ'লে তেওঁলোকে চাওক, তিনিবাৰ আমি একেলগে যেতিয়া সন্মিলিতভাৱে মিটিং কৰিলোঁ, একেলগে আমি মক পুল কৰিলোঁ, তেওঁলোকৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত য'ত আমাৰ 15টা ভোট আছে, এবাৰো আমাৰ দলৰ নাম কিয় নাহে? CPIM-ৰ এটা ভোট বাৰে বাৰে সেই নামটো আনে, ৰাইজৰ দলৰ নাম আহে, আমাৰ 15টা ভোট। আমি যাৰ লগত মিটিং কৰিলোঁ, একেলগে মক পুলিং কৰিলোঁ, একেলগে নমিনেশ্যনত থাকিলোঁ, আমাৰ নামটো কিয় নিলিখে? ষড়যন্ত্ৰটো বহুদিন আগৰ পৰা সিহঁতে এক গুলি তিনি স্বীকাৰ কৰিব বিচাৰিছে। প্ৰথম কথা হ'ল ৰিপুণ বৰাক ৰাজনৈতিকভাৱে ধ্বংস কৰা যাতে মুখ্যমন্ত্ৰী দাবীদাৰ হ'ব নোৱাৰে, দ্বিতীয়তে তেওঁলোকৰ যে এই যিবিলাক বিসম্বাদী ভোট দিব তেওঁলোকে যাতে এই দুখটো AODF-ৰ ওপৰত জাপি দিব পৰা, আৰু তৃতীয়তে তেওঁলোকে যাতে AODF-ক বদনামি কৰি লোৱাৰ আশ্ৰমত তেওঁলোকে যাতে নিজৰ খোপনি পুতিব পাৰে। ভূপেন বৰাৰ লাভ এইটো যে তেওঁ ভাবি আছে যে মই এইবাৰ ৰাজ্যসভাৰ প্ৰাৰ্থী হ'ম বুলি তেওঁ ভাবি আছিল, তেওঁ APCC প্ৰেচিডেণ্ট, তিনিবাৰ বিধায়ক হাৰিছে, ভাবিছে মই ৰাজ্যসভাত নিচিনা কিবা এটা যোৱাৰ বাহিৰে মুহূৰ্তৰ ৰাস্তা নাই। ভূপেন বৰা ভাবিছিল মই যিহেতু APCC প্ৰেচিডেণ্ট গতিকে মোক তেওঁলোকে প্ৰাৰ্থী দিব। যেতিয়া AODF-এ গৈ AICCৰ লগত আলোচনা কৰোঁতে AODF-ৰ লগত ঐক্যমতত যেতিয়া AICCয়ে ৰিপুণ বৰাক দি দিলে, এই ভূপেন বৰা মানে তাত ভূপেন বৰা এতিয়া প্ৰতিশোধপৰাণ হৈ গ'ল যে মই যদি প্ৰাৰ্থিত্বটো নাপালোঁ ৰিপুণ বৰা কেনেকৈ জিকি যায় মই এইটো চাই দিওঁ, প্ৰথম কথা। দ্বিতীয় কথা হ'ল ভৱিষ্যতৰ কাৰণে তেওঁলোকে মুখ্যমন্ত্ৰী হ'ম বুলি আশা পালি আছে। এই গৌৰৱ গগৈ, প্ৰদ্যুৎ বজলৈ, চবৰে আপোনালোকে বক্তব্য চাওক, চব নিগেটিভ কমেণ্ট কৰি আছে, AODF-ক উচতাই আছে। কিয়? তেওঁলোকে ভাবি আছে প্ৰদ্যুৎ বজলৈ মুখ্যমন্ত্ৰী হ'ব, গৌৰৱ গগৈও হ'ব, দেৱব্ৰত শইকীয়াও হ'ব, ভূপেন বৰাও হ'ব। এতিয়া ভাবিছে এটা এটাকৈ লাইনৰ পৰা আমি কমাই থাকোঁ, ৰিপুণ বৰাক যদি এইবাৰ ধ্বংস কৰি দিব পাৰোঁ তেনেহ'লে ভৱিষ্যতে আমাৰ কাৰণে এটা বাধা আঁতৰিল। ষড়যন্ত্ৰকাৰী দল বুলি নহয়, আমাৰ কথাটো হ'ল BJP-ক প্ৰতিহত কৰিবলৈ আমি ভাবিছিলোঁ যে BJP বিৰোধী ঐক্যজোঁটে আমি ধৰ্মনিৰপেক্ষ এগৰাকী ব্যক্তিক আমি নিৰ্বাচিত কৰিম, সেই স্বাৰ্থত আমি আহিছিলোঁ। আৰু কংগ্ৰেছৰ লগত আমাৰ মহাজোঁট নাছিল, আমাৰ কিন্তু দায়বদ্ধতা নাছিল, কিন্তু একমাত্ৰ BJP-ক পৰাভূত কৰাৰ স্বাৰ্থত আমি আগুৱাই আহিছিলোঁ। এতিয়া চাওক, আৰু ভূপেন বৰা ৰিপুণ বৰাৰ আৰু এটা কথা হ'ল, তেখেতে বিগত দিনত ৰাজ্যসভাত যিবিলাক বক্তব্য দিছিল তেখেত ধৰ্মনিৰপেক্ষ ব্যক্তি, আমি তেখেতৰ চাইছিলোঁ, গতিকে তেখেতৰ আমি ভাবিছিলোঁ তেখেতৰ বক্তব্যবিলাক ভাল আছিল অসমৰ স্বাৰ্থত, এই দুটা কাৰণত আমি তেখেতক সমৰ্থন দিছিলোঁ। ভূপেন বৰা আৰু কংগ্ৰেছৰ কেইজনমান বাঘা বাগা নেতাই যিহেতু ৰিপুণ বৰাক পৰাস্ত কৰিব বিচাৰিছে যে যাতে ভৱিষ্যতে তেওঁ মুখ্যমন্ত্ৰী দাবীদাৰ হ'ব নোৱাৰে, আমাৰ কথা হ'ল যে আমি যিহেতু ইয়াত সৰ্বসন্মতিক্ৰমে ঐক্যমতৰ ভিত্তিত AICCৰ লগত আলোচনা কৰি তেওঁৰ প্ৰাৰ্থিত্ব সমৰ্থন কৰিছিলোঁ, আমি চেষ্টা কৰিম ৰিপুণ বৰাক জিকাবলৈ, যাতে সেই কংগ্ৰেছৰ ষড়যন্ত্ৰকাৰী চক্ৰটো যাতে ব্যৰ্থ হয় তাৰ কাৰণে আমি সৰ্বাত্মক চেষ্টা কৰিম। তথাপি আমাৰ চেষ্টা যিখিনি আছে আমি কৰিম সেইখিনি। তাৰপিছত কংগ্ৰেছে যদি নিজৰ নাক কাটি যদি সতিনী যাত্ৰা ভংগ যদি কৰে তেনেহ'লে তেতিয়া আমাৰ ভোট ইনটেক থাকিব কংগ্ৰেছে। সেইকাৰণে আমি কৈছিলোঁ ৰিপুণ বৰা ডাইৰেক্ট তেওঁলোকৰ ইলেকশ্যন এজেণ্ট হ'ব লাগে, অথৰাইজ এজেণ্ট, নহ'লে কিন্তু আমাৰ সন্দেহ আছে। কাৰণ তেওঁলোকে যিবিলাক ষড়যন্ত্ৰ কৰি আছে তেওঁলোকে কিন্তু ৰিপুণ বৰাক পৰাজিত কৰি AODF-ৰ ওপৰত দুখ জাপি দিয়াৰ কাৰণে এইটো এটা প্লেন কৰিছে, গতিকে তেওঁলোকে ভালকৈ ৰিপুণ বৰাক সতৰ্ক হোৱাটো উচিত।